বিশ্বনাথৰ এটা নিচামুক্তি কেন্দ্ৰত যুৱকৰ ৰহস্যজনক মৃত্যু হেলেম অঞ্চলৰ দীপ দাস নামৰ যুৱকজন ফেব্ৰুৱাৰী মাহত আহিছিল কেন্দ্ৰটোলৈ আজি হঠাৎ মাতৃক মৃত্যু হোৱা বুলি জনালে নিচামুক্তি কেন্দ্ৰটোৱে হত্যাৰ অভিযোগ যুৱকজনৰ মাতৃৰ অৱশ্যে যুৱকজন হাৰ্ট এটেক হোৱাৰ দৃশ্য চি চি টিভিত ৰেকৰ্ড হোৱা বুলি জানিবলৈ দিছে নিচামুক্তি কেন্দ্ৰটোৱে উল্লেখ কৰিব লাগিব যে কেন্দ্ৰটোত ভৰ্তি কৰোৱাৰ পাছৰে পৰা মাতৃ তথা পৰিয়ালে কোনো যোগাযোগ ৰখা নাছিল যুৱকজনৰ সৈতে আজি ৰাতি কি হ'ল মানে আপোনাৰ প্ৰায় তিনিটামান বজাত সি ঘপককৈ প্ৰথমতে চিঞৰ মাৰি উঠিলে অ' মা মোক কিনিও নেকি বুলি তাৰপৰা সিমান চ চমক মানে এটা চ চক চককা টাইপ হৈ আছিলে তাৰপিছত সিমানে শুব পৰা নাই ইচাতি বিচাতি ইচাতি বিচাতি কৰি আছে চককাই যাতে সি কৈছে উশাহ লগৰ মোৰ অকণ কষ্ট হৈছে তাৰপৰা সেই আৰু দহ মিনিটমান আমাৰ অক্সিজেন ইয়াত আছিলেই লগালক তাৰপিছত আমাৰ মানুহে মোৰ ষ্টাফে নি পেলাই হস্পিটেল লৈ গ'ল হস্পিটেলত ডক্টৰে চাই মেলি কৈছে যে তেখেত নাই